2, 1, 0. জুনবাইৰ ছবি চন্দ্ৰযান তিনিয়ে প্ৰেৰণ কৰিলে চন্দ্ৰৰ প্ৰথমখন ছবি। চন্দ্ৰযানে প্ৰেৰণ কৰা চন্দ্ৰপৃষ্ঠৰ ছবি এয়া। তুলনামূলকভাৱে চন্দ্ৰৰ নিচেই কাষৰ পৰা তোলা ছবি। চন্দ্ৰযান তিনি এতিয়া চন্দ্ৰৰ নিচেই কাষ পালেগৈ। চন্দ্ৰযান তিনিয়ে এতিয়া চন্দ্ৰক কেন্দ্ৰ কৰি আৱৰ্তন কৰিছে। চন্দ্ৰৰ কক্ষপথত চন্দ্ৰযানে প্ৰথমটো পাক সম্পূৰ্ণ কৰিছে। ক্ৰমে চন্দ্ৰৰ অধিক কাষ চাপি গৈছে চন্দ্ৰযান তিনি। চন্দ্ৰৰ কক্ষপথত প্ৰথমটো আৱৰ্তনত চন্দ্ৰৰ পৰা চন্দ্ৰযান তিনিৰ দূৰত্ব 18,074 কিলোমিটাৰৰ পৰা 4,313 কিলোমিটাৰলৈ হ্ৰাস পাইছে। চন্দ্ৰযান তিনিয়ে চন্দ্ৰৰ কক্ষপথত প্ৰৱেশ কৰিয়েই 5 আগষ্টৰ দিনা প্ৰেৰণ কৰা ছবি এয়া। চন্দ্ৰপৃষ্ঠৰ ছবি। চন্দ্ৰৰ নিচেই কাষৰ পৰা চন্দ্ৰযান তিনিয়ে প্ৰেৰণ কৰা চন্দ্ৰৰ এই ছবিখন স্বাভাৱিকতেই আনন্দৰে শ্বেয়াৰ কৰিছে ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰ ইছৰোৱে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।